যে আমি লৈ আহিছোঁ এইটো iPad 9th জেনেৰেশ্যনৰ 10.2 ইঞ্চ স্ক্ৰীনৰ যিটো iPad হয় আজি আহিছে এমাজনৰ পৰা দিয়া হৈছে এতিয়া আমি আজি চেক কৰিম কেনেকুৱা হয় অৰিজিনেলে ভিডিঅ' লৈ দিয়া কাগজ দিছোঁ আৰু অকণ ভালকৈ চেক কৰিব পাৰিলে হয় কাগজে ভৰ্তি হৈ এই বস্তুৰ ভিতৰতে আছে যেন লাগিছে আৰু কিবা কিবি আছে ৰিচিপ্ট লাগি আছে Ojalá lo lea. Yeah. It's on screen. Retina display. তাৰপাছতে মেমৰিটো হৈছে 1 point sorry মেমৰিটো হৈছে 64 GB বাকী আমি খুলিলে গম পাম Hello,